নমস্কাৰ বন্ধু বান্ধৱীসকল বিং এছপাৰেৰেঞ্চ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমি এই ভিডিঅ'টোত আছাম জি কেৰ পঁচিছটা ইম্পৰ্টেণ্ট কুৱেশ্যনছৰ ওপৰত ডিছকাছ কৰিম এইটো পাৰ্ট টেনৰ ভিডিঅ' হ'ব মই অলৰেডি পাৰ্ট নাইনলৈকে ভিডিঅ'সমূহ আগবঢ়াইছোঁ যদিহে আপোনালোকে এতিয়ালৈকে চোৱা নাই তেন্তে ডেছক্ৰিপশ্যনত গৈ সেই ভিডিঅ' প্লে'লিষ্ট পাই যাব তাত আপোনালোকে সম্পূৰ্ণ ভিডিঅ'সমূহ চাই ল'ব পাৰিব নতুবা স্কিনৰ সুফলা থকা আই বটনটো ক্লিক কৰিও ভিডিঅ'সমূহ চাই ল'ব পাৰিব আৰু যিসকলে আসাম পুলিচৰ এছ আইৰ বাবে প্ৰস্তুতি চলাই আছে তেওঁলোকৰ বাবে ভিডিঅ'টো খুবেই জৰুৰী হ'ব আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'ত প্লে'লিষ্টসমূহ অসম ৰিলেটেড যিখিনি ভিডিঅ' আছে তাৰ প্লে'লিষ্টসমূহ আপোনালোকে ডেছক্ৰিপশ্যনত পাই যাব তাত গৈ আপোনালোকে সম্পূৰ্ণ ভিডিঅ'সমূহ চাওক অ'কে চ' লেট ষ্টাৰ্ট দ্য ভিডিঅ' কুৱেশ্যন নম্বৰ টু ফিফ্টি ছিক্স আমি পাৰ্ট নাইনলৈকে টু ফিফ্টি ফাইভটা কুৱেশ্যন ডিছকাছ কৰিছোঁ সেয়েহে ইয়াত টু ফিফটি ছিক্সৰ পৰা ষ্টাৰ্ট হৈছে দ্য সতী জয়মতী দিৱস ইজ অবজাৰ্ভন সতী জয়মতী দিৱস কেতিয়া পালন কৰা হয় ইয়াৰে চাৰিটা অপশ্যন দিয়া আছে আপোনালোকে অপশ্যনসমূহ চাই যাওক মই অপশ্যনসমূহ পঢ়ি দিয়া নাই আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি অ'কে টুৱেণ্টি চেভেন্থ মাৰ্চ সাতাইছ মাৰ্চৰ তাৰিখটো সাতাইছ মাৰ্চ তাৰিখে সতী জয়মতী দিৱস পালন কৰা হয় অ'কে নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ টু ফিফটি চেভেন দ্য আছাম মেডিকেল কলেজ ৱাজ এষ্টাব্লিছ ইন দ্য ইয়াৰ আছাম মেডিকেল কলেজ কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিলে চাৰিটা অপশ্যন দিয়া আছে শুদ্ধৰ দৌৰটো হ'ব ঊনৈছশ সাতচল্লিছ চনত অপশ্যন বি ইষ্টা কাটাৰ কেঞ্চাৰ ঊনৈছশ সাতচল্লিছ চনৰ তিনি নৱেম্বৰ তাৰিখে আছাম মেডিকেল কলেজখন এষ্টাব্লিছ কৰা হৈছিলে নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ টু ফিফটি এইট ডিউৰিং হু ষ্ট্ৰেইন চাইনিজ ট্ৰেভেলাৰ হিউ এন চাং ভিজিটেড আছাম তাৰ ৰাজত্বৰ সময়ত চাইনিজ ট্ৰেভেলাৰ হিউ এন চাং অসমলৈ আহিছিলে চাৰিটা অপশ্যন দিয়া আছে খুব ইম্পৰ্টেণ্ট প্ৰশ্ন হয় আৰু ইয়াৰ উত্তৰ দৰটো হ'ব অপশ্যন বি ভাস্কৰ বৰ্মন ভাস্কৰ বৰ্মনৰ ৰাজত্বৰ সময়ত হিউ এন চাং অসমলৈ আহিছিলে ইম্পৰ্টেণ্ট হৈ আহিব পাৰে নেক্সট আহিছোঁ কুৱেশ্যন নাম্বাৰ টু ফিফটি নাইন হু ৱাজ দ্য ফাৰ্ষ্ট ছেক্ৰেটেৰী অফ দ্য অসমীয়া ভাষা উন্নতি সাধিনী সভা অভা উষা চমুকৈ যাক কোৱা হয় অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ প্ৰথমজন ছেক্ৰেটৰী কোন আছিলে চাৰিটা অপশ্যন দিয়া আছে আৰু শুদ্ধৰ উত্তৰটো হ'ব অপশ্যন বি তকে শিৱৰাম শৰ্মা বৰদলৈ শিৱৰাম শৰ্মা বৰদলৈ হ'ল অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ প্ৰথমজন ছেক্ৰেটৰী নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ টু ছিক্সটি ইন হুইচ ছেয়াৰ আনৱাৰা টাইমৰ বিকাম আছামছ ফাৰ্ষ্ট এণ্ড অ'নলি ফিমেল চিফ মিনিষ্টাৰ কিমান চনত আনোৱাৰা টাইমৰ অসমৰ প্ৰথমগৰাকী আৰু একমাত্ৰ মহিলা চিফ মিনিষ্টাৰ হ'বলৈ সক্ষম হৈছিলে চাৰিটা অপশ্যন দিয়া শুদ্ধ উৰ্দটো হ'ব অপশ্যন বি ঊনৈছশ আশী চনত অ'কে আনৱাৰা টাইমোৰে ঊনৈছশ আশী চনৰ ছয় ডিচেম্বৰৰ পৰা ঊনৈছশ একাশী চনৰ ত্ৰিছ জুনলৈকে তেওঁ চিফ মিনিষ্টাৰ হিচাপে আছিলে অসমৰ অ'কে নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ টু ছিক্সটি ওৱান ইন হুইচ কেটেগৰী দ্য মুভি দীক্ষ বনোৎপলা উইনছ দ্য বেষ্ট ফিল্ম এৱাৰ্ড ইন দ্য টু থাউজেণ্ড ছেভেণ্টিন নেশ্যনেল ফিল্ম এৱাৰ্ডছ কোনটো কেটেগৰীৰ বাবে দীক্ষ বনোৎপলা নামৰ মুভিখনে বেষ্ট ফিল্ম এৱাৰ্ড পাবলৈ সক্ষম হৈছিলে দুহেজাৰ সোতৰ চনৰ নেশ্যনেল ফিল্ম এৱাৰ্ডছত ইয়াৰে চাৰিটা অপশ্যন দিয়া আছে সোধৰ দৰটো হ'ব নেশ্যনেল ইণ্টিগ্ৰেচন অপচন চি ইজ দা কাট কেন চোৱাৰ এই কুৱেশ্যনটো আপোনালোকে ভালদৰে চাওক হয়তো এনেকুৱা মুভি ৰিলেটেড দুটা এটা কুৱেশ্যন আহিব পাৰে আমি যেতিয়া দুহেজাৰ মই যেতিয়া দুহেজাৰ ষোল্ল চনৰ এক্সাম দিছিলোঁ এছ আই মই পাছ কৰিছিলোঁ এক্সামত দুহেজাৰ ষোল্ল চনৰ এক্সামত তেতিয়া দীপিকা পাদুকনৰ চিনেমা এখন আছিলে পদ্মাৱতী নে কি আছিলে তাৰ আগত তেনেকুৱা চিনেমা এখন আছিলে দীপিকা পাদুকনৰ ৰণবীৰ চিং থকা সেই চিনেমাখনৰ নামটো দিছে আৰু তাৰ এক্ট্ৰেছ গৰাকীৰ নাম সুধিছিলে গতিকে চিনেমাৰ লগত ৰিলেটেড দুটা এটা কুৱেশ্যন হয়তো আহিবও পাৰে আপোনালোকে চাব যিবোৰ বেছি কণ্ট্ৰভাৰ্চি হৈ থাকে বা যিবোৰ বেছি টাইম লাইনত আহি থাকে তেনেকুৱা চিনেমাবোৰ বা তেনেকুৱা মুভিবোৰৰ নামবোৰ চাই যাব বা এক্ট্ৰেছ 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 বা এক্টৰ কোন আছে সেইবোৰ চাব তেনেকুৱা কুৱেশ্যন হয়তো আহিবও পাৰে নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ টু ছিক্সটি টু দ্য টোটেল লেন্থ অফ দ্য ধলাশদিয়া ব্ৰীজ ইজ ধলাশদিয়া ব্ৰীজখনৰ দলংখনৰ মুঠ দৈৰ্ঘ্ঘ্য কিমান ইয়াৰে সুধৰটো হ'ব নাইন পইণ্ট ফিফটিন কিলোমিটাৰ অপশ্যন চি ইজ দ্য কাৰেঙেন চোৱা নাইন পইণ্ট ফিফটিন কিলোমিটাৰ ধলাশদিয়া দলংখনৰ দৈৰ্ঘ্য অ'কে নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ টু ছিক্সটি থ্ৰী হু অ'ন দ্য চাহিত্য একাডেমী এৱাৰ্ড টু থাউজেণ্ড নাইনটিন ইন আছামিছ লেংগুৱেজ অসমীয়া লেংগুৱেজৰ বাবে দুহেজাৰ ঊনৈছ চনত সাহিত্য একাডেমী এৱাৰ্ড কোনে পাইছিলে ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ইয়াৰে শুদ্ধ উত্তৰটো হ'ব জয়শ্ৰী গোস্বামী মহন্ত আৰু তেওঁ যিখন পুথিৰ বাবে পাইছিলে সেই পুথিখনৰ নাম হ'ল চাণক্য অ'কে চাণক্য নামৰ পুথিখনৰ বাবে জয়শ্ৰী গোস্বামী মহন্তই অসমীয়া ভাষাৰ সাহিত্য একাডেমী পাইছিলে দুহেজাৰ ঊনৈছ চনত যদি সোধে দুহেজাৰ ওঠৰ চনত কোনে পাইছিলে তেতিয়া হ'ব স্বনন্দ তাঁতীয়ে অ'কে স্বনন্দ তাঁতীয়ে পাইছিলে দুহেজাৰ ওঠৰ চনত কাইলৈ দিনটো আমাৰ হ'ব নামৰ পুথিখনৰ বাবে আৰু প্ৰথম সাহিত্য একাডেমী এবাৰ্ড পাবলৈ সক্ষম হোৱা ব্যক্তিজনৰ নাম আছিলে যতীন্দ্ৰ নাথ দুৱৰা ঊনৈছশ পঁচপন্ন চনত বনফুলৰ বনফুল নামৰ পুথিখনৰ বাবে পাইছিলে অ'কে ইম্পৰটেণ্ট হয় চাই যাব নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ টু ছিক্সটি ফ'ৰ ইন হুইচিয়াৰ ভাৰত ৰত্ন ৱাজ গিভেন টু গোপীনাথ বৰদলৈ প্ৰশ্ন আছিলি কিমান চনত গোপীনাথ বৰদলৈক মৰণোত্তৰভাৱে ভাৰতৰত্ন বঁটা প্ৰদান কৰা হৈছিলে ইম্পৰটেণ্ট হয় ইয়াৰো সিয়াৰ শুদ্ধ অৰ্টো হ'ব নাইণ্টিন নাইণ্টি নাইনত অপশ্যন বি ইজ দ্য কাৰেক এনচাৰ ঊনৈছশ নিৰান্নব্বৈ চনত গোপীনাথ বৰদলৈক মৰণোত্তৰভাৱে ভাৰত ৰত্ন প্ৰদান কৰা হৈছিলে অ'কে প্ৰথম গোপীনাথ বৰদলৈ পাইছিলে তাৰপিছত ৰিচেণ্টলি ভূপেন হাজৰিকাক এই বঁটা প্ৰদান কৰা হৈছিলে নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ টু ছিক্সটি ফাইভ হু ইজ দ্য ফাউণ্ডাৰ অফ আছামিজ ডেইলি ইংলিছ নিউজ পেপাৰ দ্য আছাম ট্ৰিবিউন অসমীয়া ডেইলি নিউজ পেপাৰ ইংলিছ নিউজ পেপাৰ আছাম ট্ৰিবিউনৰ ফাউণ্ডাৰ কোন হয়

নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ টু ছিক্সটি চেভেন হু ৱাজ দ্য ফাৰ্ষ্ট স্পীকাৰ অব দ্য আছাম লেজিছলেটিভ এচেম্বলি অসম বিধানসভাৰ প্ৰথমজন স্পীকাৰৰ নাম কি আছিলে চাৰিটা অপশ্যন দিয়া আছে ইয়াৰো ইম্পৰ্টেণ্ট হয় ইয়াৰ শুদ্ধটো হ'ব অপশ্যন এ বাবু বসন্ত কুমাৰ দাস বাবু বসন্ত কুমাৰ দাস হ'ল অসম সাহিত্য সভাৰ প্ৰথম স্পীকাৰ আৰু তেওঁ এই প্ৰথম স্পীকাৰ হিচাপে আছিলে নাইণ্টিন ফৰ্টি ছিক্সৰ এঘাৰ মাৰ্চৰ পৰা নাইণ্টিন ফৰ্টি ছিক্সৰ এঘাৰ মাৰ্চৰ পৰা অ'কে নেক্সট আহিছোঁ কুৱেশ্যন নাম্বাৰ টু ছিক্সটি এইট হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ এক্ট্ৰেছ টু উইন নেশ্যনেল এৱাৰ্ড আণ্ডাৰ দ্য বেষ্ট এক্ট্ৰেছ কেটেগৰী কোনগৰাকী অসমীয়া এক্ট্ৰেছে কোনগৰাকী অসমীয়া এক্টৰণীয়ে নেশ্যনেল এৱাৰ্ড পাবলৈ সক্ষম হৈছিলে আণ্ডাৰ বেষ্ট এক্ট্ৰেছ কেটেগৰীত ইয়াৰে চাৰিটা অপশ্যন দি আছে শুদ্ধ উত্তৰটো হ'ব অপশ্যন দি মলয়া গোস্বামী অ'কে মলয়া গোস্বামীয়ে নেশ্যনেল এৱাৰ্ড পাবলৈ সক্ষম হৈছিলে আণ্ডাৰ বেষ্ট এক্ট্ৰেছ কেটেগৰীত আৰু তেওঁ যিখন চিনেমাৰ বাবে বেষ্ট এক্ট্ৰেছ এই কেটেগৰীত নেশ্যনেল এৱাৰ্ড পাবলৈ সক্ষম হৈছিলে চিনেমাখনৰ নাম হ'ল ফিৰিঙথি আৰু সেইখন আছিলে জাহনু বৰুৱাৰ পৰিচালিত চিনেমা ফিৰিঙথি সেইখন ৰিলিজ দিয়া হৈছিলে নাইনটিন নাইনটি টুত ঊনৈছশ বিৰান্নব্বৈ চনত অ'কে ইম্পৰ্টেণ্ট কুৱেশ্যন হয় নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ টু ছিক্সটি নাইন ইন হুইচ কে জি কেটেগেৰী অফ বক্সিং অংকু অংকুচিতা বড়ো উইনছ দ্য গ'ল্ড মেডেল ইন আই বা ৱৰ্ল্ড ইউথ চেম্পিয়নশ্বিপ কিমান কেজি কেটেগৰীত বক্সিঙৰ কিমান কেজি কেটেগৰীত অংকুচিতা বড়োৱে গ'ল্ড মেডেল আই বা ৱৰ্ল্ড ইউথ চেম্পিয়নশ্বিপত গ'ল্ড মেডেল জিকিবলৈ সক্ষম হৈছিলে ইম্পৰ্টেণ্ট কুৱেশ্যন হয় স্পৰ্টছৰ পৰা যিকোনো দুটা এটা কুৱেশ্যন আহিব পাৰে আৰু ইয়াৰ সুধৰটো হ'ব অপশ্যন চি ছিক্সটি ফ'ৰ কেজি কেটেগৰীত অ'কে অংকুচিতা বড়োৱে ছিক্সটি ফ'ৰ কেজি কেটেগৰীত গ'ল্ড মেডেল জিকিবলৈ সক্ষম হৈছিলে আই বা ইউথ আইবা ৱৰ্ল্ড ইউথ চেম্পিয়নশ্বিপত অ'কে তেওঁৰ যিটো কেটেগৰী হয় সেইটো হ'ব লাইট ৱেলটাৰ ওইথ ছিক্সটি ফ'ৰ কেটেগ কে জি কেটেগেৰী লাইট ৱেল্টাৰ ৱইথ ছিক্সটি ফ'ৰ কে জি কেটেগেৰী আৰু তেওঁ এই গ'ল্ড মেডেলটো জিকিছিলে দুহেজাৰ সোতৰ চনৰ ছাব্বিছ নৱেম্বৰ তাৰিখে নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ টু চেভেণ্টি দ্য ফাৰ্ষ্ট ছেচন অফ আছাম লেজিছলেটিভ এচেম্বলি ৱাজ হেল্ড ইন অসম বিধানসভাৰ প্ৰথম চেচনটো কেতিয়া হৈছিলে ফাৰ্ষ্ট চেচন ক'ত আৰম্ভ হৈছিলে কিমান চেনত আৰম্ভ হৈছিলে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি অ'কে ঊনৈছশ সাতত্ৰিছ চনৰ সাত এপ্ৰিল তাৰিখে ছেভেন এপ্ৰিল অফ নাইনটিন থাৰ্টি চেভেন অ'কে আৰু এই যিটো ফাৰ্ষ্ট ছেটিং হৈছিলে ফাৰ্ষ্ট চেচনটো হৈছিলে সেইটো হৈছিলে এচেম্বলি চেম্বাৰ অফ শ্বিলং শ্বিলঙৰ যিটো এচেম্বলি চেম্বাৰ আছিলে তাত ঊনৈছশ সাতত্ৰিছ চনৰ সাত এপ্ৰিলত আছাম লেজিছলেটিভ এচেম্বলিৰ ফাৰ্ষ্ট ছেয়নটো ষ্টাৰ্ট হৈছিলে নেক্সট আহিছোঁ কুৱেশ্যন নাম্বাৰ টু ছেভেণ্টি ওৱান হু ৱাজ দ্য ফাৰ্ষ্ট ইলেকশ্যন কমিশ্যনাৰ অফ ইণ্ডিয়া ফ্ৰম আছাম অসমৰ পৰা ফাৰ্ষ্ট ইণ্ডিয়াৰ প্ৰথমজন ইলেকশ্যন কমিশ্যনাৰ কোন আছিলে চাৰিটা অপশ্যন দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি হৰিশংকৰ ব্ৰহ্ম অ'কে হৰিশংকৰ ব্ৰহ্ম হ'ল অসমৰ ইলেকশ্যন কমিশ্যনাৰ ভাৰতৰ ইলেকশ্যন কমিশ্যনাৰ যিজন অসমৰ পৰা হয় অ'কে আৰু তেওঁ ইলেকশ্যন কমিশ্যনাৰ হিচাপে আছিলে আগষ্ট দুহেজাৰ দহ চনৰ পৰা নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ টু ছেভেণ্টি টু হু ইজ নৌন এজ দ্য ফাদাৰ অফ আছামী স্পৰ্টছ লিটাৰেচাৰ অসমীয়া গদ্য সাহিত্যৰ পিতৃ হিচাপে কাক জনা যায় সেইটো আমি সকলোৱে জানো ইয়াৰে শুদ্ধটো হ'ব ভট্টদেৱ অপশ্যন এ ইজ দ্য কাৰ এনছৰ ভট্টদেৱ নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ টু ছেভেণ্টি থ্ৰী হুইচ ডে উইল বি অবজাৰ্ভ এজ ৰাইন' ডে' ইন আছাম কোনটো তাৰিখে অসমত ৰাইন' ডে গড় দিৱস হিচাপে পালন কৰা হয় ৰাইন' ডে' চাৰিটা অপশ্যন দিয়া আছে শুদ্ধ অট'টো হ'ব অপশ্যন চি টুৱেণ্টি টু ছেপ্টেম্বৰ বাইছ ছেপ্টেম্বৰ তাৰিখে ইম্পৰ্টেণ্ট হয় যিকোনো ডে' এণ্ড ডেইজ তাৰ যিকোনো দুটা এটা কুৱেশ্যন আহিব পাৰে আপোনালোকে ভালদৰে প্ৰতিটো চাই যাব কি তাৰিখে কি দিৱস পালন কৰা হয় অ'কে ৰাইন' ডে' পালন কৰা হয় গড় দিৱস পালন কৰা হয় বাইছ ছেপ্টেম্বৰ তাৰিখে অপশ্যন চি ইজ দ্য গাৰ্ড এনছাৰ নেক্সট আহিছোঁ কুৱেশ্যন নামৰ টু চেভেণ্টি ফ'ৰ নাম্বৰ ৱাইল্ড লাইভ চেংচুৰি ইজ ল'কেট ইন হুইচ ডিষ্ট্ৰিক্ট নামৰ ৱাইল্ড লাইভ চেঞ্চীৰি কোন ডিষ্ট্ৰিকত আছে ইয়াৰ চাৰিটা অপশ্যন দিয়া আছে শুদ্ধ ত'টো হ'ব অপশ্যন ডি কাৰ্বি আংলং কাৰ্বি আংলং ডিষ্ট্ৰিকত আছে নাম্বৰ বন্যপ্ৰাণী অভয়াৰণ্য অ'কে নেক্সট আহিছোঁ কুৱেশ্যন নাম্বাৰ টু ছেভেণ্টি ফাইভ এনভাইৰমেণ্টেলিষ্ট ৰবিন বেনাৰ্জিছ মিউজিয়াম আংকল ৰবিন্ছ মিউজিয়াম ইজ লকেটেড ইন হুইছ ডিষ্ট্ৰিক্ট ৰবি মিউজিয়াম ৰবীন বেনাৰ্জীৰ যিটো মিউজিয়াম আংকল ৰবিন্স মিউজিয়াম বুলি যাক কোৱা হয় সেইটো কোনখন ডিষ্ট্ৰিকত আছে চাৰিটা অপশ্যন দিয়া আছে আৰু শুদ্ধ উত্তৰটো হ'ল গোলাঘাট অপশ্যন বি ইষ্টাৰকেনচৰ গোলাঘাটত আছে আংকল ৰবিঞ্চ মিউজিয়াম অ'কে নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ টু চেভেণ্টি ছিক্স হু ইজ অলছ' নৌন এজ দ্য লায়ন মেন অফ আছাম অসমৰ লায়ন মেন বুলি কাক কোৱা হয় চাৰিটা অপশ্যন দিয়া আছে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি ৰাধা গোবিন্দ বৰুৱা এইটো হেল্থৰ এক্সামত আহিছিলে ছেকেণ্ড ফেজৰ গুৱাহাটীত যি হেল্থৰ এক্সাম হয় তাৰ কোনোবা এটা এক্সামত আহিছে অ'কে লাইন মেন অসমৰ লাইনমেন বুলি কাক কোৱা হয় উত্তৰটো হ'ব ৰাধা গোবিন্দ বৰুৱা নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ টু চেভেণ্টি চেভেন মলায় গোস্বামী উইণ্ডছ দ্য নেশ্যনেল ফিল্ম এৱাৰ্ড ফৰ বেষ্ট এক্ট্ৰেছ ইন দ্য আছামিজ ফিল্ম মলায় গোস্বামীয়ে যি নেশ্যনেল ফিল্ম এৱাৰ্ড বেষ্ট এক্ট্ৰেছ কেটেগৰীত পাবলৈ সক্ষম হৈছিলে সেই চিনেমাখনৰ নাম কি আছিলে কোনখন চিনেমাৰ বাবে কৈছিলে আমি আগতে কৈছোঁ সেইখন চিনেমাৰ নাম হ'ল ফিৰিঙথি অপশ্যন চি ইজ দ্য কাৰেগেঞ্চৰ আৰু এইখন পৰিচালনা কৰিছিলে আপোনাৰ জানু বৰুৱাই আৰু ৰিলিজ ডেট আছিলে নাইণ্টিন নাইণ্টি টুত ঊনৈছশ বিৰান্নব্বৈ চনত ইয়াক ৰিলিজ কৰা হৈছিলে ফিৰিঙথী নামৰ চিনেমাখনৰ বাবে মলয়া গোস্বামীয়ে নেশ্যনেল ফিল্ম এৱাৰ্ড পাবলৈ সক্ষম হৈছিলে ফৰ বেষ্ট কেটেগৰী চৰি ফৰ বেষ্ট এক্টেছ কেটেগৰী নেক্সট আহিছোঁ কুৱেশ্যন নাম্বাৰ টু চেভেণ্টি এইট হুইচ চিটি ইজ অলছ' নৌন এজ দ্য কালচাৰেল কেপিটেল অফ আছাম কোনখন চিটিক কালচাৰেল কেপিটেল অফ আছাম বুলি কোৱা হয় ইয়াৰে শুদ্ধতঃ হ'ব অপশ্যন এই যোৰহাট অ'কে যোৰহাটক কোৱা হয় দ্য কালচাৰেল কেপিটেল অফ আছাম নেক্সট আহিছোঁ কুৱেশ্যন নাম্বাৰ টু চেভেণ্টি নাইন দ্য ফাৰ্ষ্ট নন গভমেণ্ট কলেজ অফ আছাম ইজ অসমৰ প্ৰথমখন নন গভৰ্ণমেণ্ট কলেজ নাম কি কলেজখনৰ নাম কি প্ৰায় এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ইয়াৰ সুদ্ধৰটো হ'ব জে বি কলেজ যোৰহাটৰ যিখন জে বি কলেজ আছে জগন্নাথ বৰুৱা কলেজ সেইখন হ'ল অসমৰ ফাৰ্ষ্ট নন গভমেণ্ট কলেজ লাষ্ট কুৱেশ্যন কুৱেশ্যন নম্বৰ টু এইটি ফকৰুদ্দিন আলী আহমেদ ৱাজ দ্য দেছ প্ৰেছিডেণ্ট অৱ ইণ্ডিয়া ফকৰুদ্দিন আলী আহমেদ কিমানতম ভাৰতৰ কিমানতম ৰাষ্ট্ৰপতি আছিলে কিমান নম্বৰজন ৰাষ্ট্ৰপতি আছিলে চাৰিটা অপশ্যন দিয়া আছে আৰু ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি পাঁচ নম্বৰ ফগৰুদিন আলী আহমেদ অসমৰ পাঁচ নম্বৰজন ৰাষ্ট্ৰপতি আছিলে আৰু তেওঁৰ যি কাৰ্যকাল সেইটো আছিলে নাইণ্টিন চেভেণ্টি ফ'ৰৰ পৰা নাইণ্টিন চেভেণ্টি চেভেনলৈকে অ'কে ভিতৰতে ইমানতে সামৰিছোঁ আৰু ভিডিঅ'টো যিসকলে চাই আছে যদি আপোনালোকে উপকৃত হৈছোঁ বুলি ভাবিছে তেন্তে হ'লে লাইক কৰিব আৰু লগতে মোৰ চেনেলত ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীৰ মাজতো ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ